পুনৰবাৰ স্বাগতম জনাইছোঁ ডিজিটেল সভা ইউটিউব চেনেলটোলৈ মই আজি কথা পাতিম অন্যাৰ দৰেই আজিও এটা নতুন আপডেট লৈছোঁ আপোনালোকৰ মাজলৈ এই আপডেটটো আহিছে আধাৰ কাৰ্ডৰ ফালৰ পৰা আধাৰ কাৰ্ডৰ এটা নতুনকৈ প'ৰ্টেল লঞ্চ হৈছে ত' এটা ঠাইতে বহি আপোনালোকে এই প'ৰ্টেলটোৰ জৰিয়তে আপোনালোকে বিভিন্ন কাম কৰিব পাৰিব তো এই প'ৰ্টেলটোত কি কি কাম কৰিব পাৰিব সম্পূৰ্ণ প্ৰচেছ মই ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম ভিডিঅ'টিৰ জৰিয়তে তো ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব খোজোঁ যদিহে মোৰ চেনেলটোলৈ আপোনালোকে প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু ন'টিফিকেশ্যন অলপটো ডপাই দিব তেন্তে বলক মই ভিডিঅ'টি আৰম্ভ কৰোঁ পোনপ্ৰথমতে আপোনালোকে মোবাইল বা কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি দিব তো ব্ৰাউজাৰটো অ'পেন কৰি আপোনালোকে চাৰ্জবাৰত টাইপ কৰিব মাই আধাৰ ইউ আই ডি এ আই ডট গভ ডট ইন তো এনেকৈ আপোনালোকে টাইপ কৰিব তো মই টাইপ কৰিলোঁ তো মই ছাৰ্চ কৰি দিলোঁ চাৰ্চ কৰি দিয়াৰ লগে লগে এনেকৈ হৈ যাব আপোনালোকৰ মোবাইল স্ক্ৰীণত ত' ইয়াতে আপোনালোকে দেখিছে ৱেলকাম টু মাই আধাৰ তো আপোনালোকে ইয়াতে এটা ওপৰত থ্ৰী ডট অপশ্যন দেখিছে তো আপোনালোকে থ্ৰী ডট অপশ্যনটোত ক্লিক কৰি দি আপোনালোকে এই পেজটো ডেস্কটপ চাইট কৰি ল'ব তো মই ডেস্কটপ চাইট কৰি ল'লোঁ তো এই ৱেবচাইটটোৰ লিংক আপোনালোকৰ সুবিধাৰ্থে মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম তো আপোনালোকে এই ৱেবছাইটটো ডাইৰেক্ট মোৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ পৰাই ভিজিট কৰিব পাৰিব তো ইয়াতে আপোনালোকে দেখিছে লগ ইন তো আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিছে আধাৰ নাম্বাৰ আধাৰ নাম্বাৰ আৰু কেপচা ক'ডটো ইয়াতে আপোনালোকে বহাই দিব লাগিব তো মই আধাৰ কাৰ্ডৰ নাম্বাৰটো বহুৱাই দিলোঁ দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিছে কেপচা কডটো তো মই কেপচাটো বহুৱাই দিলোঁ দিয়া আপোনালোকে ইয়াতে দেখিছে চেণ্ডৰ টিভি তো আপোনালোকৰ চেণ্ড্ৰ টিভিত ক্লিক কৰি দিব ত' মই চেণ্ড্ৰ টিভিত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ আধাৰ কাৰ্ডৰ লগত যিটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ লিংক হৈছে তো সেই ৰেজিষ্টাৰ মোবাইল নাম্বাৰটোত এটা অ' টি পি আহিব তো আপোনালোকে এই অ' টি পিটো তলত বহুৱাই দিব লাগিব তো ইয়াতে আপোনালোকে দেখিছে এণ্টাৰ অ' টি পি তো আপোনালোকে এণ্টাৰ অ' টি পিত যিটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰত আপোনাৰ অ' টি পি আহিব ত' ইয়াতে অ' টি পিটো বহুৱাই দিব লাগিব মোৰ অ টি পিটো আহি গ'ল এতিয়া মই অ' টি পিটো বহুৱাই দিলোঁ দি আপোনালোকে লগ ইনত ক্লিক কৰি দিব লগ ইনত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা হৈ যাব আপোনালোকৰ মোবাইল স্ক্ৰীণত ইয়াতে আপোনালোকে বিভিন্ন সুবিধা লাভ কৰিব ইয়াতে আপোনালোকে প্ৰফাইলৰ দৰে এটা আইকন দেখা পাইছে সেই আইকনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ আধাৰ কাৰ্ডখন চাব পাৰিব তো ইয়াতে আপোনালোকে ক্লিক কৰি দিব ত' মই ক্লিক কৰি দিলোঁ দিয়াৰ লগে লগে ইয়াতে এনেকুৱা হৈ গ'ল ইয়াতে আপোনালোকে আধাৰ কাৰ্ডখন দেখা পালে এনেকৈ আপোনালোকে আধাৰ কাৰ্ডখন চাই ল'ব পাৰিব তাৰপিছত ইয়াতে আপোনালোকে দেখিছে ফ্লিপ আধাৰ কাৰ্ডটো আপোনালোকে ফ্লিপ আধাৰ কাৰ্ডত ক্লিক কৰি দিলে আপোনালোকে বেবচাইটটো চাব পাৰিব আধাৰ কাৰ্ডৰ তো এনেকৈ মোৰ বেবচাইটটো চাই ল'লোঁ তাৰপিছত এনেকৈ আপোনালোকে চাই ল'ব পাৰিব তাৰ ইয়াতে আপোনালোকে দেখিছে ছাৰ্ভিচ তো আপোনালোকে ইয়াতে ছাৰ্ভিচত দেখিছে ডাউনলোড আধাৰ ত' আপোনালোকে ডাউনলোড আধাৰ আধাৰত ক্লিক কৰি আপোনালোকে আধাৰ কাৰ্ড ডাউনলোড কৰিব পাৰিব তাৰপিছত ইয়াতে আপোনালোকে দেখিছে অৰ্ডাৰ আধাৰ পি ভি চি কাৰ্ড তো আপোনালোকে অৰ্ডাৰ আধাৰ পি ভি চি কাৰ্ডত ক্লিক কৰি আপোনালোকে আধাৰ কাৰ্ড অৰ্ডাৰ কৰিব পাৰিব তাৰপিছত আপোনালোকে ইয়াতে দেখিছে আপডেট আধাৰ অনলাইন তো আপোনালোকে আপডেট আধাৰ অনলাইনত ক্লিক কৰি আপোনালোকে আপডেট আধাৰ অনলাইন কৰিব পাৰিব তো ইয়াতে আপোনালোকে দেখিছে বেংক লিংকিং ষ্টেটাছটো আপোনালোকে আধাৰ কাৰ্ডৰ লগত বেংকৰ লিংক আছেনে নে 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 আপোনালোকে ইয়াতে চাব পাৰিব পিছত ইয়াতে আপোনালোকে দেখিছে জেনেৰেট ভাৰ্চুৱেল আইডি তো আপোনালোকে জেনেৰেট ভাৰ্চুৱেল আইডিত ক্লিক কৰি আপোনালোকে জেনেৰেট ভাৰ্চুৱেল আইডি জেনেৰেট কৰিব পাৰিব তাৰপিছত ইয়াতে আপোনালোকে দেখিছে লক আনলক বায়োমেট্ৰিক্সটো আপোনালোকে লক আনলক বায়োমেট্ৰিক্সত ক্লিক কৰি আপোনালোকে লক আনলক কৰিব পাৰিব বায়োমেট্ৰিক্স তাৰপিছত ইয়াতে আপোনালোকে দেখিছে লক আনলক আধাৰটো আপোনালোকে লক আনলকত ক্লিক কৰি আপোনালোকে লগ আনলক কৰিব পাৰিব আধাৰ কাৰ্ডখন তাৰপিছত ইয়াতে আপোনালোকে দেখিছে অফলাইন ই কে ৱাই চিটো আপোনালোকে অফলাইন ই কে ৱাই চিত ক্লিক কৰি আপোনালোকে অফলাইন কে ৱাই চি অ কৰিব পাৰিব তাৰপিছত ইয়াতে আপোনালোকে দেখিছে তলত পে'মেণ্ট হিষ্টৰী ত' আপোনালোকৰ পে'মেণ্ট হিষ্টৰীত ক্লিক কৰি আপোনালোকে যদি পি বি চি কাৰ্ড অৰ্ডাৰ কৰিছিলে বা এনেকুৱা যিকোনো ষ্টেটাছ চেক কৰিব পাৰিব আপুনি তলত আপোনালোকে ইয়াতে গোটেইখিনি প্ৰচেছ আপোনালোকে কৰিব পাৰিব তো ভিডিঅ'টিৰ জৰিয়তে মই সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিলোঁ এই প'ৰ্টেলটোৰ জৰিয়তে আপোনালোকে সকলো কামখিনি কৰিব পাৰিব তো ভিডিঅ'ৰ জৰিয়তে মই দেখাই দিলোঁ যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক আজিলৈ এইখিনি আছিলে ধন্যবাদ